নমস্কাৰ, টাইম মিটলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই অংকিতা। আৰু এই মুহূৰ্তত আন এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক জনাব বিচাৰিছোঁ। আৰু ৰাজ্যত পুনৰ এতিয়া আবতৰীয়া বান পৰিলক্ষিত হৈছে আৰু নেৰাৰে পৰা বৰষুণ আৰু আনফালে দেখিবলৈ পোৱা গৈছে আবতৰীয়া বান। কামপুৰত মথাউৰি ছিঙি বিস্তীৰ্ণ অঞ্চল এতিয়া জলমগ্ন হৈছে। বৰপানী নৈৰ মথাউৰি ছিঙি বহু গাঁও বৰ্তমান প্লাৱিত হোৱাৰ খবৰ আহিছে। কাৰ্বি পাহাৰত ধাৰাসাৰ বৰষুণৰ ফলত নৈৰ জলপৃষ্ঠ বৃদ্ধি পাইছে আৰু দুদিন ধৰি নেৰানেপেৰা বৰষুণ দি আছে কাৰ্বি আংলং জিলাত আৰু বিভিন্ন অঞ্চল প্লাৱিত হৈছে। আমি জনাই আছোঁ কামপুৰত মথাউৰি ছিঙিছে আৰু মথাউৰি ছিঙি বানৰ কবলত পৰিছে এতিয়া বহু অঞ্চল। সেই দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে। ইতিমধ্যে 4খনকৈ স্লুইচ গেট খুলি দিয়া হৈছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এই অৱস্থাৰ সৃষ্টি হৈছে। আমি দেখুৱাইছোঁ আপোনালোকক আবতৰীয়া বান। এফালে দেখিবলৈ পোৱা গৈছে নেৰানেপেৰা বৰষুণ আৰু আনফালে স্লুইচ গেট খুলি দিয়াৰ বাবে এতিয়া বিভিন্ন অঞ্চল প্লাৱিত হৈছে, কৃষিভূমি প্লাৱিত হৈছে, বহুকেইখন গাঁও বৰ্তমান বানৰ কবলত পৰিছে আৰু আনফালে মথাউৰি ছিঙিছে আৰু মথাউৰি ছিঙাৰ ফলত বিস্তীৰ্ণ অঞ্চল এতিয়া বানৰ কবলত পৰিছে। সেই অঞ্চলৰ লোকসকলে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে। আবতৰীয়া বান আৰু আবতৰীয়া বানত এইদৰেই মথাউৰি ছিঙি কিদৰে পানী সোমাইছে সেই দৃশ্য আমি দেখুৱাইছোঁ। আমাৰ এইবিলাক মানুহ চবকেইটা মানুহতো আমাৰ ধান খেতি আমাৰ শেষ হৈ গ'ল আৰু গৰু বাছু ছাগলী আমাৰ চব শেষ হৈ গ'ল। ঘৰ বাৰী বাৰী ঘৰ এৰি আমাৰ চব চবকেইটা আমাৰ শেষ হৈ গ'ল। এতিয়া আমি কি কৰিম? আমাৰ এতিয়া উপায় নাই। আমি আজি ৰাতি যে আমি ঘৰত থাকিম এইবিলাক আমাৰ উপায় নাই। খোৱা বোৱা একো নাই, আমাৰ একো নাই, খোৱা বোৱা আমাৰ একো নাই। ৰাইজে বহুত অসুবিধা, মানুহৰ ক্ষতি হ'ব, বহুত হাজাৰ হাজাৰ মানুহৰ ক্ষতি হ'ব। হাজাৰ হাজাৰ বিঘা মাটি ধান খেতি হৈ আছে, এইবিলাক এতিয়া ধান ওলাইছে, এতিয়া আমি কাটিম আৰু এই 15 দিন পিছত চব খাই দিব, চব শেষ হৈ গ'ল। এতিয়া আমাৰ বাৰী ঘৰ চব ক্ষতি হৈ আছে, ভাঙি গৈ আছে চব। এয়া চাওক চব একদম মানে আৰু ক'বলৈ নাই, একো নাই, বাহাই নাই, আমাৰ চব মানে ক্ষতি হৈ আছে। আমি আজি ৰাতি ঘৰত থাকিম, এইটো আমাৰ উপায় নাই। একদম মাইকী মাইকীবিলাক আৰু এয়া আমাৰ মোটাবিলাক চব ঘৰ বাৰী এৰি দিছে, সেইফালে গৈ আছে, পাহাৰ ফালে গৈ আছে। আমাৰ এইবিলাক মানুহ আৰু সেই দৃশ্য আমি দেখুৱাইছোঁ। আৰু এইসকল লোকে তেওঁলোকে কৈছে যে তেওঁলোকৰ বিস্তীৰ্ণ যিসমূহ অঞ্চল আছে, তেওঁলোকৰ কৃষিভূমি আছে, সেই সকলোবোৰ ইতিমধ্যে বানৰ কবলত পৰিছে আৰু নৈৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ বাবে 4খনকৈ স্লুইচ গেট খুলি দিছিল কৰ্তৃপক্ষই আৰু তাৰ পাছতেই বানৰ কবলত পৰিছে কামপুৰৰ কেইবাখনো গাঁও। কচুৱা, মাধৱপাৰা আৰু ৰমণী পথাৰৰ হাজাৰ হাজাৰ বিঘা কৃষিভূমি ইতিমধ্যে প্লাৱিত হৈ পৰিছে আৰু মথাউৰি ছিঙাৰ পাছত আৰু অধিক ভয়াৱহ হৈ পৰিছে সেই পৰিস্থিতি। ইতিমধ্যে প্ৰশাসনে তেওঁলোকক সষ্টম হৈ থাকিবলৈ তেওঁলোকক কৈছিল আৰু সেই নিৰ্দেশনা দিয়াৰ পাছতে দেখিবলৈ পোৱা গৈছে মথাউৰি ছিঙি গৈছে আৰু তাৰ পাছত এই অৱস্থাৰ সৃষ্টি হৈছে।